নমস্কাৰ বন্ধুসকল, মই প্ৰহ্লাদ। আপোনালোক সকলোকে পল্ট্ৰি নলেজ 24লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মই যে ভিডিঅ'বোৰ আপলোড কৰোঁ আপোনালোকে বেয়া পায় নি বাৰু? লাইক নকৰে, কমেণ্ট নকৰে, মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে। চেনেলটো ছাবস্ক্ৰাইব কৰি দিবচোন দেই। এইডোখন মোৰ ফাৰ্ম দুখন, মাজৰটো এইটো দানা থোৱা ঘৰ আছে আৰু এখন বিচনা আছে মানুহ থাকিবৰ বাবে। আৰু এইটো হৈছে ফিল্টাৰটো। এইটো বেক চাইডটো ড্ৰেইন আছে, পানী যোৱা ড্ৰেইন আছে। তো এনেই ফাৰ্ম দুখনৰ ভিউটো দেখুৱাওঁ বুলি একচুৱেলি ভিডিঅ'টো বনালোঁ। মই আপলোড কৰা ভিডিঅ'বোৰ ফাৰ্মৰ কেনেকুৱা লাগে, যদি ভাল লাগে লাইক কমেণ্ট কৰিব, আকৌ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিউটো যদি এইটো ভিডিঅ'টো ফাৰ্ম দুখনৰ ভিউটো ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব। ধন্যবাদ। ভালে থাকক সকলো।